জীৱনৰ কবিতা। সপোনবোৰ নৈ হৈ বৈ গৈছে ৰাজপথৰ বুকুৱেদি। য'ত কেতিয়াবা সপোন নাচি আছিল, আজি তাত বাজিছে মাথো স্বপ্নভংগৰ কৰুণ গীত। সপোনবোৰ বোকাত পোত খাই গ'ল, নদীৰ তলত জীৱাশ্ম হ'ল। বছৰ জুৰি সাঁচি ৰখা হাঁহিবোৰ এটি নিশাৰ পানীয়ে হঠাৎ উটুৱাই লৈ গ'ল চকুৰ পচাৰতে। কোনোবা আবদ্ধ হৈ ৰ'ল উঙলা পজাৰ মুধচত, কোনোবা ওলমি থাকিল জীৱন মৃত্যুৰ ডালত, কোনোবাই আশ্ৰয় ল'লে চাদৰ একোণত, আৰু কোনোবা পৰি থাকিল ওখ ৰাস্তাৰ কাষত। নিমিষতে মানুহবোৰৰ ঠিকনাবোৰ সলনি হৈ গ'ল, কিন্তু প্ৰত্যেকৰে বুকুত লিপিত খাই থকা সেই দুখৰ ঠিকনা একেই থাকিল। কোনোবাই কেঁচুৱা সন্তান দুটি বুকুচাত লৈ খোজ দিছে জীৱনৰ বাটত। এডিঙি পানীত কেইজনমান সন্তানে আপোন মাতৃক নিবলৈ চেষ্টা কৰিছে ভূৰত। কোনোবাই আপোনজনৰ মৃতদেহ এৰাল দি থৈছে তামোল গছত, দি থৈছে প্ৰতিশ্ৰুতি উভতি অহাৰ। কাৰোবাৰ সন্মুখতে উটি গৈছে আপোনজন, মাথো চাই ৰৈছে উটি যোৱা সেই নিথৰ দেহ। কান্দিছে হিয়া ঢাকুৰি, যাচিছে অন্তিম বিদায় অসহায়। নাই, কালি ভূঁই ৰোৱা সেই পথাৰখন আজি নাই, তাৰ ওপৰত বিৰাজিছে উত্তাল সাগৰ। সাগৰৰ পাৰৰ মথাউৰিত কোনোবা ছাত্ৰীয়ে শুকুৱাইছে তিতা কিতাপৰ পৃষ্ঠা, কোনোবা শিশুৱে কান্দিছে ভোকত। আৰু এদিন অহাৰ দৰে পানীখিনি আঁতৰি গ'ল, পৰি ৰ'ল মাথো মৃতদেহ। গৰু, ছাগলী, কুকুৰ, মেকুৰী আৰু মানুহৰ মৃতদেহ। পৰি ৰ'ল বোকাময় চোতাল, পথাৰ, ঘৰ, ৰাস্তা আৰু দুৰ্গন্ধময় চৌপাশ, দুৰ্গন্ধ মৃতদেহৰ। কিন্তু মানুহে হাৰ নামানে। এমুঠি শুকান মাটিত মানুহে আকৌ সিঁচিব সপোনৰ কঠীয়া, আকৌ সাঁচিব এটি নতুন সপোন ভৱিষ্যতৰ বাবে। ধ্বংসৰ বুকুৰ পৰা পুনৰ জীৱনৰ এই সংগ্ৰামেই পৃথিৱীৰ আটাইতকৈ ডাঙৰ কবিতা, জীৱনৰ কবিতা।